দেশজুৰি এতিয়া কৰোণাৰ মহাসংকট, তাৰ মাজতো আমাৰ সহায়ৰ বাবে অদম্য সাহস এছাম লোকৰ। আকৌ এবাৰ লৈ আহিছো দেশৰ প্ৰতিভাধৰ কলাকুশলীসকলক, যাতে তেওঁলোকে সন্মান জনাব পাৰে আমাৰ বাবে কষ্ট ত্যাগ কৰা নায়কসকলক। কৰোণা হিৰোজ কো সালাম, আজি দিনৰ 2:30 একমাত্ৰ নিউজ 18 অসম নৰ্থ ইষ্টত। পাৱাৰ্ড বাই মেনকাইণ্ড ফাৰ্মা, চাৰ্ভিং লাইফ, চাপৰ্টেড বাই চনি মিউজিক।